হেল্ল' ফ্ৰেণ্ডছ, মই পম্পী আকৌ এবাৰ আপোনালোকক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম মনসা পূজাৰ কিছু দৃশ্য। তো ইয়াতে মানে আমাৰ ঘৰৰ ওচৰতে গোপাল নুনমাটিৰ গোপালনগৰৰ ৰামনগৰত প্ৰত্যেক বছৰে শাওণ মাহৰ দমাহীৰ দিনাখন বহুত ডাঙৰকৈ মনসা পূজা হয়। তো মানে ক'ভিডৰ কাৰণে এই দুবছৰ হোৱা নাই ভালদৰে, এনে অলপ হৈছে আৰু, নিয়ম কৰি থৈ দিছে আৰু ওচৰৰ মানুহবিলাক গৈছে। তো মই তাত আজি গৈ আছোঁ, মই ফাৰ্ষ্টবাৰে গৈছোঁ। পূজা প্ৰতিবছৰে হয়, মই যোৱা হোৱা নাছিলে, এইবাৰ মই গ'লোঁ। তো ভাবিলোঁ এবাৰ এটা ভিডিঅ' বনাই দিওঁ আপোনালোকক দেখুৱা। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, বেছি দীঘল ভিডিঅ' নহয়। তো বলক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বৰ্তমান পাহাৰৰ ওপৰত উঠি আছোঁ, বহুত ওখ হয়। তাকেইতো, ইমান ওখ কেনেকৈ, চিধা ৰাস্তা হ'লে বঢ়িয়া হ'ল। অ' মাই গড, ইমান ভাগৰ লাগিছে। আজি ফাৰ্ষ্ট টাইম আহিছোঁ, বহুত ওখ হয় মন্দিৰটো, ওপৰত উঠি যাব লাগে। মাটিয়ে গোপালনগৰত আছে। এয়া মন্দিৰ মই পাই গ'লোঁ, আপোনালোকক এবাৰ দেখাই দিছোঁ গোটেই দৃশ্যটো। আৰু এতিয়া মই চাকি জ্বলাই ল'ম। মই চাকি জ্বলালোঁ, জ্বলাই উঠি আপোনালোকক ভিডিঅ' কৰি দেখাই আছোঁ। চাই লওক গোটেই পৰিৱেশটো এবাৰ মন্দিৰৰ। ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু এই ভিডিঅ'টো মই এসপ্তাহ আগত বনাইছিলোঁ, অৰ্থাৎ শাওণৰ দমাহীৰ দিনাখন বনাইছিলোঁ। আজি মঙলবাৰ আৰু আগৰ মঙলবাৰে বনাইছিলোঁ, কিন্তু দিয়া হোৱা নাছিলে, কিবাকিবি অলপমান মোৰ প্ৰব্লেম হৈ আছিলে, সেইটো কাৰণে ভিডিঅ'টো দিয়া হোৱা নাছিলে। ভাবিলোঁ আজি তৎক্ষণাতে অকণমান এডিট কৰি দি দিওঁ, বেছি ভিডিঅ' বনোৱা নাই তাত মন্দিৰত। তথাপিতো ভাবিলোঁ যিখিনি আছে, যিখিনি ভিডিঅ' বনাইছোঁ, আজিকালি অকণমান ভিডিঅ' বনালেও আপোনালোকৰ মাজত যদি শ্বেয়াৰ নকৰোঁ তেতিয়া ভাল নালাগে মনটো, সেইটো কাৰণে দি দিলোঁ। আপোনালোকে মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে মোৰ ভিডিঅ'টো, বেছি দীঘল ভিডিঅ' নহয়, শ্বৰ্ট ভিডিঅ'ই হয়। তো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰিব। আৰু নতুনকৈ যদি মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। আৰু এতিয়ালৈকে যিসকলে মানে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক অশেষ অশেষ ধন্যবাদ মোৰ ফালৰ পৰা। আৰু এইখিনিয়ে, তো আজি ভিডিঅ'টো এইখিনিতে শেষ কৰি দিওঁ। আৰু নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম। তো বাই।